ব্রহ্মা বিষ্ণু মহেশ সৃজন কৰিলা তিনি গুণে তিনি মূৰ্তি লীলায়ে সূৰ্জিলা সমস্ত জ্ঞানৰ গুৰু শিৱ মহেশ্বৰ শত গুণে শিৱ বিষ্ণু পালে চৰাচৰ যমাস যে ৰজ গুণে বিষ নিৰন্তৰে তম গুণে ৰুদ্ৰৰূপে সৃষ্টিৰ সংহাৰে অভিন্ন হৃদয় মাতো তিনি ৰূপ ধৰে তিনি ৰূপে নানা কাৰ্য সমাপন কৰে বিষ্ণু অভিন্ন একান্ত যত দেখা শিৱময় শিৱ বিষ্ণু দুয়োহান্তৰ অভিন্ন হৃদয় আপোনাৰ ইচ্ছাত সৃষ্টি সৰ্বদা পালয় তেতা যোগে বিষ্ণু কওঁতে ৰামচন্দ্ৰ জাত অন্তৰ পালনকাৰী দুচৰ বিঘাত শিৱ বিষ্ণু মহে ভিন্ন মাতো ৰূপান্তৰ পালন সংহাৰ কৰে অভেদ ঈশ্বৰ শিৱ বিষ্ণু হুৱে জানা একে কলে বড়ো তাৰ পৰমাৰ্থ শুনা পৰে নৰ ব্ৰহ্ম বৰে অমৰ ভূই তাংক বুধিবাৰ হেতু ৰামৰ কেহি ৰাম ৰাম শিৱ ৰূপ অভিন্ন হৃদয় কাৰ্য প্ৰভেদ স্বৰূপ সাধিয়া শংকৰ কাৰ্য আৰু দেৱ কাজ অযোধ্যা নগৰে পালে প্ৰজাৰ সমাজ ৰাম অনন্তৰে ৰামচন্দ্ৰ বৈকুণ্ঠে চলিলা লক্ষ্মী ৰূপা সীতা মাতৃ পাতাল গলা ও দেখাই আমাৰ নবীলা লক্ষ্মী নাৰায়ণ অনন্তৰে চলি গলা বৈকুণ্ঠ ভুৱন ভকত জনৰ অনুগ্ৰহৰ কাৰণে ৰাম আগে শিৱ গীতা খোলা পঞ্চাননে ভ্ৰম ভৱ সমুদত শিৱ গীতা ভোলা নাম ৰামচন্দ্ৰ মগ্ন ভোলা উধাৰিলা শিৱ হেনয় গোপনী শাস্ত্ৰ শিৱ গীতা খান ভক্তি মুক্তি প্ৰদায়িনী শিৱৰ দান জীৱৰ কাৰণ হেতু শিৱ ভগৱান শ্ৰীৰাম মাগে ব্যক্ত লাগে খান টিকালংক কৃষ্ণ দূতায়ন ব্যাসমুনি
কনত কুমাৰে যাক কুলুংটো খানি ব্যাসবীৰ চিতহাসু পৰম জাকলু বিকিত গীত হুৱে ন